গাইজ ৱেলকাম বেক টু মাই চেনেল। কি খবৰ আপোনালোকৰ? নিশ্চয় ভালে আছে আৰু ধুন ধুন শুই আছে। সেইকাৰণে অকণমান সৰু সৰুকৈ কৈছোঁ। আজি কি 26 ফেব্ৰুৱাৰী, ভাবিছিলোঁ বিৰাট ধুনীয়াকৈ মানে ভিডিঅ' বনাম, কাৰণ আজি আছিলে আমাৰ ধুন ধুনৰ অন্নপ্ৰাশন। আমাৰ কলেজাটো ডাঙৰেই হ'ল আৰু আজি তাক ভাত মুখত দিলোঁ। তো দিনটো ভালে ভালে সকলোখিনি পাৰ হৈ গ'ল, কিন্তু মোৰ মুখখন দেখি চাগে ভাবিছে কি হ'ল, মানে যোৱাকালি গোটেই ৰাতি কান্দোতে গৈছে। আৰু কি হ'ল, কালি আছিল 25 ফেব্ৰুৱাৰী আৰু ভিডিঅ'টো বন মানে কেতিয়া এডিটিং কৰি মই দিওঁ নাজানো, আৰু সেইকাৰণে মই ডেটকেইটা কৈ দিছোঁ যে কোন তাৰিখ হয়। মই কৈ দিছোঁ 25 ফেব্ৰুৱাৰীত হঠাতে ৰাতি ঘটনাটো চাগে আপোনালোকে গমেই পাইছে, গোটেই নিউজবোৰত দি আছে, ৰূপম মেধি নামৰ ল'ৰাটো ঢুকাল। আৰু সি আছিল মোৰ মাহঁতৰ ঘৰৰ নেইবাৰ, মানে মোৰ ভাইটি হয়। বাকী তো আজি যিহেতু ধুন ধুনৰ অন্নপ্ৰাশন আছিলে, দিনটো মানে বহুত ফূৰ্তি আৰু আগদিনা, মানে যোৱাকালি বহুত ফূৰ্তি যে মোৰ ঘৰৰ কাষৰ নেইবাৰো আহিব, তো মাহঁত আহিব ইয়ালৈ মিৰ্জালৈ, তো সকলোখিনি ভালে কুশলে আছিলে। হঠাতে মাৰ ফোন আহিল ৰাতি 10:30 বজাত, যে ফোন কৰি মায়ে কান্দিব ধৰিছে চিঞৰি চিঞৰি। মই যে কি হ'ল, হঠাতে এনেকৈ কিয় কান্দা কাটা হ'ল, মই মানে একো ধৰিব পৰা নাই। মই তাৰপিছত কৈছে ৰূপমৰ কিবা হ'ল। মই যে ৰূপমৰ কিবা হ'ল, আজি অন্নপ্ৰাশনৰ দিনা সি অহা কথা আমাৰ ঘৰত, যিহেতু মোৰ ভাইটি হয় সি আহিব, আহিম বুলি কৈছিলে, সৰুৰ পৰা আমাৰ ঘৰতে ডাঙৰ হোৱা সি। মই মানে কপি আছোঁ কেনেকৈ কি কওঁ, আৰু বহুত ফূৰ্তি লাগি আছিলে ধুন ধুনৰ অন্নপ্ৰাশন, চবখিনি মানুহ আহিব, কিমান কি কৰিম, মানে এক্সাইটেড আৰু আৰু সেয়াই। তাৰপিছত কি হ'ল, কান্দা কাটা, ফোনত এটাৰ পিছত এটা মেছেজ আহি আছে ৰাতি ফোনত। মই যে কি ৰূপমৰ কি হ'ল, তো আপোনালোকে নিউজটো গমেই পাইছে চাগে, নুনমাটিৰ ৰূপম মেধি হঠাতে ট্ৰেইনৰ আগত জাঁপ মাৰি ছুইচাইড কৰি মানে সি ঢুকালে। তো ৰাতি চাওক, আমি সৰুৰ পৰা আমাৰ ঘৰতে ডাঙৰ হৈছিল, আমাৰ কোনো মোৰ নিজৰ ভাইটি নাই, তো সি মোক আৰু মোৰ বাক একদম নিজৰ বা বুলি ভাবে। তাৰপিছত কি ক'ম, মই নিজে গম পোৱা নাই, তাৰমানে কি কৈ আছোঁ, কপি আছোঁ মানুহটো। কালি গোটেই ৰাতি কান্দিছোঁ, আৰু আমাৰ নুনমাটিৰ লুইতনগৰৰ মানুহখিনি গোটেই ৰাতি ফিল্ডতে ৰখি আছে বোলে, ইমান কমেডি হাঁহিমুখীয়া ল'ৰা আছিল, মানে এনিটাইম জমনি কৰি থাকে। তাৰ যেতিয়া বয়স 3 বছৰ আছিল তেতিয়াৰ পৰা মই তাক ৰাখি পিন্ধাইছিলোঁ, আৰু তাক ৰাখি পিন্ধোৱা লাষ্ট ৰাখি পিন্ধা ভিডিঅ'টো মই ইউটিউবত দিয়াও আছে, আপোনালোকে চাব পাৰে। বেচেৰাটো 3 বছৰৰ পৰা ৰাখি পিন্ধাইছোঁ, এতিয়ালৈকে পিন্ধাই আছিলোঁ। সৰুতে মোক 1 টকা দিছিল প্ৰথম ৰাখি পিন্ধাওঁতে, আৰু তাকো কৈছে মোক সোণা দৌ বুলি মাতে, সোণা দৌ, বাইদেউটো নকৈ দৌ দৌকৈ থাকে, অ' দৌ দৌ। সি 1 টকা দিছিলে, তাৰে 50 পইচা সি খাইছে, 50 পইচা আকৌ মই খাইছোঁ। তো ভাবক, তেতিয়া দুইটা সৰু, আৰু এতিয়ালৈকে ৰাখি পিন্ধাই আছিলোঁ, আৰু সি এতিয়াও মোক 1 টকাই দি আহি আছিল। এইবাৰ লাষ্ট ৰাখি পিন্ধাওঁতেও 1 টকা দিছে সি মোক, যে মই বাইদেউ হয় কিয় পইচা, কিয় গিফ্ট লাগে। সৰুতে মোৰ কাপোৰ পিন্ধে, মোৰ ফ্ৰক পিন্ধি থাকে, সেইদিনত ইমান বেছি ক্ল'জ আছিলোঁ আমি। আৰু হঠাতে সি কি ডিচিশ্যন লৈ ল'লে নিজে, মানে একো বুজি পোৱা নাই। কাৰোবাক কাৰোবাক কৈছোঁ বোলে ধুন ধুনৰ অন্নপ্ৰাশন আছে, যাব লাগিব। তাৰপিছত মায়ে যেতিয়া কৈছে এনেকৈ পাবলৈ গৈছোঁ, একেলগে স্কুলত পঢ়িছিলোঁ, হাতত ধৰি ধৰি মই তাক লৈ যাওঁ, আজি সি নাই, ইয়াতে আহিব বহুত আশা কৰি আছিল, সি নহ'ল। তো যিহেতু বেটাৰ অন্নপ্ৰাশনখন পাৰ কৰিব লাগিব, তো অন্নপ্ৰাশনখন ভালে ভালে পাৰ হ'ল বাৰু। মোৰ ঘৰৰ কাষৰ নেইবাৰখিনি আহিব নোৱাৰিলে, তো মনটোত বিৰাট বেয়া লাগিছে, মানে আহিব নোৱাৰিলোঁ, সি স্পেচিয়েলি তাৰ কাৰণে মই ক'ব ভাষা নাই সেইখিনি। তো সেই ভাবিছোঁ অন্নপ্ৰাশনৰ অকণমান ভিডিঅ' কৰি ৰাখি দিছিলোঁ, আৰু মোৰ কাজিন ছিষ্টাৰে ভিডিঅ'খিনি কৰি দিছিল, তো সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। লগতে ৰূপমৰ আত্মাই চিৰশান্তি লাভ কৰক, য'তে আছে সি ভালে থাকক, কুশলে থাকক, ভালকৈ ক'ৰবাত জন্ম লওক, ৰূপম সদায় মিছ কৰিম তোক, আৰু নকওঁ বাৰু। ধুন ধুনৰ অন্নপ্ৰাশনৰ ভিডিঅ'টো আপোনালোকে নিশ্চয় চাব। আৰু সেয়াই, এয়া আমাৰ বেটা বেলুনেৰে খেলাত বিজি, কাৰণ ধুন ধুনৰ কাজিন ছিষ্টাৰ আৰু ব্ৰাদাৰ আহি গৈছে অলৰেডি ৰাতি, তো সি বিৰাট খেলি আছে আৰু চাব নেকি আছে।
তো এনেদৰে আগদিনা পেণ্ডেল টনা হৈছে আৰু এনেকৈ পূৰা খেলাত বিজি বাহিৰত আৰু ইয়াৰ বাহঁতে লগে ভাগে ৰাতি আধা চব্জি কাটি থৈছে আৰু ইয়াৰ নেক্সট ডে 26 ফেব্ৰুৱাৰী ৰাতিপুৱা অন্নপ্ৰসন্নৰ খানা বনোৱা আৰম্ভ কৰি দিছে আৰু মই অকণমানহে ভিডিঅ' কৰি ৰাখিছোঁ যে মানে সিমান এটা কৰিব সময়ো পোৱা নাই যিখিনি পাৰোঁ আৰু এইফালে পূজাৰ কাৰণে ৰেডি হৈ গৈছে যিহেতু আজি হোম পূৰা হ'ব ঘৰত আৰু ইয়াৰ আৰম্ভ হৈ গৈছে মিষ্টাৰে বহিছে পূজাত আৰু ধুনীয়াক লৈ ময়ো অকণমান পূজাত আছোঁ আৰু সেয়াই আৰু বেটাক ধুনীয়াকৈ পাপাকে পূজাত লৈ আছে আৰু আমাৰ পূজাখন আৰম্ভ হৈ গৈছে আৰু এইফালে মোৰ গাঁৱৰ খুৰা খুৰীহঁতো আহি পাইছে আৰু সকলো ৰিলেটিভখিনি আহি পাইছে আৰু আমাৰ তিনিদিনৰ অন্নপ্ৰসন্নৰ নিয়মবোৰ এতিয়া আৰম্ভ হৈ গৈছে আৰু ইয়াৰ তিনিদিনৰ নামটো ফলিত লিখা আছে দীক্ষান্ত বুলি অসমীয়াত তো এনেদৰে আমাৰ পূজাৰ কাৰ্যসূচী আৰম্ভ হৈছে হোম পুৰিলে এনেও ঘৰখন বিৰাট পবিত্ৰ লাগে তো সকলো দেৱ দেৱীক কাৰণে আমাৰ হোমখিনি পূৰা হৈছে আৰু ইয়াত মানে কান্দি আছে বিৰাট আজি মানুহখিনি আহিছে যে সি এনে নাকান্দে কিন্তু আজি অকণমান কান্দিছে ভেটাই মানুহখিনি দেখিছেগৈ ভয়ো খাইছে আৰু ইয়াক মই ধুনীয়াক লৈ পূজাত বহিছোঁ আৰু ধোঁৱা উৰি আছিলে হোমৰ তো সেয়াই আৰু এইফালে অন্নপ্ৰসন্নত এনেকৈ মই আগতে দেখা নাছিলোঁ দেই জীৱনত প্ৰথমে নিয়ম জালখন এনেকৈ আমাক ধুনীয়াকৈ মূৰৰ ওপৰেৰে এনেকৈ টানি দিয়া হৈছে এয়া মোৰ মামা আৰু এয়া আমাৰ ঘৰৰে খুৰী গোটেইখিনিয়ে ধুনীয়াকৈ আমাক এইবোৰ নিয়ম কৰাইছে আৰু ভালো লাগিছে আৰু আমাৰ ধুনধুনে এতিয়া চুব দেই কি চুৱে জানো আৰু সি ফলি আৰু পেঞ্চিল ফাৰ্ষ্ট চুলে নেক্সট চুলে কিতাপখন আৰু কিতাপখন চুই হাতেৰে সি এৰিয়ে নিদিলে লগতে সি চুলে বেলপাত আৰু কলমটো চুলে কলমটো লৈ বিৰাট ব্যস্ত হৈ গ'ল মোৰ বেটাই আৰু মোৰ মনৰ আশা পূৰণ হৈ গ'ল মই ভাবিছিলোঁ সি যাতে কিতাপখনেই চুৱে আৰু মোৰ বেটাই অৱশেষত কিতাপখনেই মানে এৰিয়ে নিদিলে তো এনেদৰে এইখিনি নিয়ম শেষ হৈ গ'ল আৰু যিহেতু বহুত ধোঁৱা উৰি আছিলে সেই ধুনীয়াক বেছি সময় ৰাখিব পৰা নাই হোমৰ ওচৰত আৰু এতিয়া আমি গোটেই ফেমিলিতে ধুনীয়াকৈ সেৱা কৰিম আৰু মোৰ বাও আহি পাইছে গোটেইখিনি মোৰ ঘৰৰ ফেমিলি আৰু সেয়েহে আমি এতিয়া গোটেই ফেমিলিটোক সেৱা কৰিলোঁ আৰু এনেদৰে আমাৰ হোম পূৰাৰ লগতে সকলো দেৱ দেৱীৰ পূজা সেইখিনি ভাগ শেষ হ'ল আৰু এতিয়া অকণমান ফটোশ্বুটো কৰি আছোঁ দেই যিহেতু অন্নপ্ৰসন্ন ফটোখিনি ভালকৈ ৰাখিব লাগিব ন আৰু ইয়াৰ আমাৰ ধুনধুনৰ ভাত মুখত দিয়া আৰম্ভ হ'বলৈ লৈছে আৰু ইয়াৰ ভাত ধুনীয়াকৈ সজাই দিয়া হৈছে আৰু এতিয়া আমাৰ ধুনীয়াক ফাৰ্ষ্ট মামাকে ডাঙৰ মামাকে খোৱাব আৰু ইয়াক খোৱালে ধুনীয়াক পায় আৰু এতিয়া মোৰ বায়ে খোৱাব সকলোখিনি তাক শুঙাই দিয়া হৈছে জাষ্ট পায়সটোহে মুখত দিছিলোঁ আৰু বায়ে এনেদৰে অকণমান তাক খুৱাই দিলে তো সকলো মামাক কিজনে লগতে আমাৰ ফেমিলিৰ মানুহখিনিয়ে তাক ধুনীয়াকৈ অকণমান মুখত দিলে আৰু সকলোৱে তাক গিফ্টো দি আছে এটাৰ পিছত এটাকৈ আৰু ইয়াৰ মামা ককা ধুনীয়া মানে মোৰ মামা হয় আৰু ইয়াৰ মোৰ হাজবেণ্ডৰ বা হয় তো জেঠাকেও খোৱালে এয়া পাপা আইতা লগতে পাপা ককাকেও খোৱাব ধুনীয়া পিছ অৱশেষত খুব কান্দিলে দেই কাৰণ মানুহৰ ভিৰ দেখিলে তো সেয়েহে সি খুব কান্দিলে তো ইয়াৰ ডাঙৰ দাদাই মোৰ দাদাই তাক আকৌ কোচত লৈ ল'লে কান্দা কাৰণে তো সেয়াই অকণমান সকলোৱে মুখত দিলে তাক আৰু এয়া মোৰ শহুৰ দেউতা তাৰ ককাক ককাকেও মুখত দিলে গাইজ আৰু আজি এয়া মোৰ বেষ্ট ফ্ৰেণ্ড আহি পাইছে আৰু কেতিয়াবাতো আহি পাইছে আৰু মই ভিডিঅ' কৰিব একদম চান্স পোৱা নাই আৰু এয়া অকণমান যিখিনি পাৰোঁ কৰাই থৈছোঁ আৰু সেই ভিডিঅ'টো চাই থাকিব আৰু ধুনীয়াটো বিৰাট কান্দিলে এতিয়া ভিতৰত গৈছে সি হেৰি কৰি থাকিব এতিয়াটো আৰু আমাৰ ধুনুনে খুব বেছি শৰ্মানি খুৰীৰ লগতে খোৱা খাই আছে খোৱাখিনিও অকণমান ভিডিঅ' কৰিছে খালে এয়া বৌ বৌ একদম খাই আছে আমাৰ মাহী হ'ব কওক এইটো নেহা বদমাছ আহা নাই ৰাতিবৰ পৰা ঠগাইছে
I am a little bit of a Okay, he who yet a gillet or cake to a make a little area more by the window. I don't know, no, Mama, get your worker to keep it at Kelly as a turkey. Yes, I'm a sister. What do you say? I'm a human one of her, Heidi. I guess I know. Area আমাৰ ধুনুনৰ কলিজা আইতা মানে মোৰ মা মাৰ ধুনুনৰ বাৰ্থডে কৰিছে ধুনুনক এৰিব পৰা নাই আৰু ধুনুনে মাক পাই কেনে একদম মোৰ পেলাই দিছে হি কিমান দিনৰ মূৰত মোৰ মাক লগ পাইছে আৰু হি বিৰাট ভাল পায় মাক আৰু মায়ে গান গালে হি টুপনি মাৰে তো মায়ে এটা গান গালে আৰু ধুনুনে হৈ গল আৰু এটা মা হতে এটা কেৰি থৈ যাব টুপনিতে হে হে মোৰ বেয়া লাগিছে অবহকতে গুটেখিনি মাহতক বিদায় দিবলৈ বাহিৰত ওলাই আহিছো তো এটা মোৰ মা হত মোৰ বা হত যায়গৈ তো হে মনটো বেয়া লাগিছে আৰু ইয়া অন্নপ্ৰখনৰ দিনা আমাৰ ধুনধুনক উঠোৱা কেইখনমান ফটো আৰু আজি ভিডিঅটো ইয়াতে সামৰো যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ ভিডিঅবোৰ নতুনকৈ চাইছে যদি ভাল পাই ছাবস্ক্রাইব কৰিব আৰু আমাৰ ধুনধুনক আশীৰ্বাদ কৰিব আৰু ফটোখিনি কেনেকুৱা হৈছে জনাব আজিলৈ ইয়াতে সামৰো পুনৰ আকৌ লগ পাম নতুন এটা ভিডিঅ'লৈ